মইনাহঁত, তোমালোকে নিয়মিতভাৱে পঢ়া শুনা কৰি আছা চাগে। আজি মই তোমালোকৰ বাবে সম্পদ সংৰক্ষণৰ সকলো প্ৰশ্ন উত্তৰসমূহ লৈ আনিছোঁ। আহাচোন আমি প্ৰশ্ন উত্তৰসমূহ কৰোঁ। বন্যপ্ৰাণীৰ আৱাসস্থলীত কোন তিনিটা উপাদান থকা বিশেষ প্ৰয়োজন? বন্যপ্ৰাণীৰ আৱাসস্থলীত থকা বিশেষ প্ৰয়োজনীয় উপাদান তিনিটা হ'ল খাদ্য, পানী আৰু বাসস্থান। প্ৰাকৃতিক বিশ্ব ঐতিহ্যৰ স্থান পোৱা অসমৰ ৰাষ্ট্ৰীয় উদ্যান দুখনৰ নাম কি কি? প্ৰাকৃতিক বিশ্ব ঐতিহ্যৰ স্থান পোৱা অসমৰ ৰাষ্ট্ৰীয় উদ্যান দুখনৰ নাম হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু মানাহ ৰাষ্ট্ৰীয় উদ্যান। মানুহ আৰু বন্যপ্ৰাণীৰ সংঘাতৰ কাৰণ তিনিটা উল্লেখ কৰা। মানুহ আৰু বন্যপ্ৰাণীৰ সংঘাতৰ কাৰণ তিনিটা হ'ল বনাঞ্চল ধ্বংস, বন্যপ্ৰাণীৰ আৱাসভূমি, খাদ্য আৰু পানীৰ অভাৱ, লগতে জনসংখ্যা বৃদ্ধি আৰু নগৰ চহৰৰ প্ৰসাৰ। ব্যাঘ্ৰ প্ৰকল্প থকা দুখন ৰাষ্ট্ৰীয় উদ্যানৰ নাম লিখা। ব্যাঘ্ৰ প্ৰকল্প থকা দুখন ৰাষ্ট্ৰীয় উদ্যানৰ নাম হ'ল মানাহ আৰু নামেৰি। অসমৰ বনাঞ্চলত থকা চাৰিবিধ বিৰল প্ৰজাতিৰ প্ৰাণীৰ নাম উল্লেখ কৰা। অসমৰ বনাঞ্চলত থকা চাৰিবিধ বিৰল প্ৰজাতিৰ প্ৰাণীৰ নাম হ'ল এটা খৰ্গযুক্ত গঁড়, সোণালী বান্দৰ, ঢেকীয়াপতীয়া বাঘ আৰু দেওহাঁহ। ক অংশৰ লগত খ অংশ মিলাও আহা। পাহাৰৰ হাবি বন কাটি জুম খেতি কৰা হয়। উদ্ভিদ উদ্যানত বিভিন্ন প্ৰজাতিৰ উদ্ভিদ সংৰক্ষণ কৰা হয়। অভয়াৰণ্যত প্ৰাণীবোৰে মুক্তভাৱে বিচৰণ কৰি ফুৰিব পাৰে। মৰিচাছ দ্বীপত ডডো চৰাই আছিল। খালি ঠাই পূৰ কৰোঁ আহা। 21 মাৰ্চ দিনটো বিশ্ব বন দিৱস হিচাপে পালন কৰা হয়। গুৱাহাটীৰ চিৰিয়াখানাত উদ্ভিদ উদ্যান আছে। মানুহ আৰু বন্যপ্ৰাণীৰ সংঘাতৰ বাবে মানুহেই প্ৰকৃততে দুখী। ডিব্ৰু চৈখোৱা এখন ৰাষ্ট্ৰীয় উদ্যান। সংৰক্ষিত বনাঞ্চলবোৰ চাবলৈ অহা পৰ্যটকৰ পৰা চৰকাৰে ৰাজহ সংগ্ৰহ কৰে। চমু উত্তৰ দিয়া। বন্যপ্ৰাণী সপ্তাহ বছৰৰ কোনটো মাহত পালন কৰা হয়? অক্টোবৰ মাহৰ প্ৰথম সপ্তাহ। ৰাষ্ট্ৰীয় উদ্যানৰ কোনটো ভাগত পৰ্যটকৰ বাবে দৰ্শনৰ ব্যৱস্থা থাকে? দাঁতিকাষৰীয়া অঞ্চলত। জৈৱ বৈচিত্ৰ দিৱস কোন তাৰিখে পালন কৰা হয়? 22 মে' তাৰিখে। ডডো চৰাইৰ লগত কোনবিধ উদ্ভিদ পৃথিৱীৰ পৰা একেলগে বিলুপ্ত হৈ গ'ল? কেলভেৰিয়া মেজৰ।
উপন্যাসত তোমালোকে প্ৰশ্ন উত্তৰবোৰ কিতাপৰ লগত মিলাই চাবা। ভাল পালে মোক জনাবা। আগন্তুক দিনবোৰত এনেধৰণে মই আৰু তোমালোকৰ বাবে প্ৰশ্ন উত্তৰ লৈ আহিম।